হয় হেল্ল' ড'ষ্ট ৱেলকাম বেক টু মাৰ ইউটিউব চেনেল আৰ ডাব্লু জি টুৱেণ্টি টু বল ক'লোঁ নতুন এটা ভিডিঅ'টো আপোনালোকসকলক জানাইছোঁ স্বাগতম আজি হৈ গ'ল বাৰ তাৰিখ অৰ্থাৎ ভণ্টি বিয়া আছে বলক যাওঁ আৰু বতৰটো কেনেকুৱা কৰিছে চাওকচোন একবাৰ কেনেকুৱা আন্ধাৰ মুন্ধাৰ কৰিছে আজি বিয়া খাবা এনেকুৱা বতৰখন বতৰ কৰি থাকিলে বৰষুণ পেলাইছে এইটো মানে কি ক'ম আৰু আৰু মই জানিছোঁ এইকেইদিন ভিডিঅ' বহুত লেট হৈছে আৰু এই ভিডিঅ'টো কেতিয়া দিব পাৰোঁ নাজানো তো আপোনালোকে এই ভিডিঅ'টো কেতিয়া চাইছে কোন তাৰিখে চাই থাকিছে কমেণ্ট এটা কৰি জনাই দিব ঠিক আছে বাৰু এতিয়া বণ্টি বিয়া ঘৰলৈ যাওঁ আৰু ঠিক আছে আৰু মই পাই গ'লোহি বিয়া ঘৰৰ বিয়া ঘৰৰ ডেকোৰেশ্যন চব কি ধুনীয়া কৰিছে কিন্তু বতৰটোহে কৰিছে অকণমান ডাউৰি আজি বিয়া খাবা আৰু বতৰটোহে নেক্সট চেভেল আৰু আৰু ভিতৰতে দেখিলোঁ কইনা বহিব চোফা চিটখনৰ তাত ডেকোৰেশ্যন কৰাই আছে আৰু এইখনেই দেখিছে কইনা বহিবলগীয়া চোফাখন আৰু এইফালে ধুনীয়াকৈ ফুল লগাই আছে আৰু বলকচোন যাওঁ এতিয়া ভিতৰৰ ফালেনো কোনে কিনো কি কাম লগাই আছে বা কৰি আছে চাওঁগৈ নহয় আৰু কইনা গা ধোৱা বেৰিটো এতিয়া বনাই আছে দেখিছে নহয় আৰু এই আমাৰ মানে আমাৰ নিয়মত এনেকৈ ধুনীয়াকৈ চাৰিফালে চাৰিটা বাঁহ বাঁহ গছৰ খুটা মানে দি পিনে ওপৰত জেং বান্ধি পিনে তাৰপৰা চেলেং চাদৰ বান্ধি পিনে দিয়া হয় আৰু বেৰি বনাই তাৰপৰা আহি গ'লোঁ দেখিছোঁ আমি মানে ফেক্টৰীত আহি গ'লোঁ ভাত বনোৱা ফেক্টৰী নহয় জানো এইটোৱে ফেক্টৰী মেইন বিয়া ঘৰত আৰু এইটো হৈছে বিয়া ঘৰৰ মেইন ৰুমটো কাৰণ খোৱা বোৱাটো নহয় জানো মেইন আৰু এই বিয়া ঘৰত মানুহে চাবলৈ নাহে খাবলৈ আহিব পাৰে মোৰ লেখীয়া মানুহবিলাকে আৰু এইবিলাক ধুনীয়াকৈ কাম বন কৰি আছে দেখিছে নহয় কাম বন কৰাৰ পিছত এইবিলাক বেঞ্চবিলাকে ধুনীয়া সিজিল কৰিব লাগিব আৰু দেখিছেনে বৰ বেঞ্চ আছে এইবিলাক শাকা দি আছে দেখিছে দহ মিনিট বিছ মিনিট পিছত কামবিলাক হৈ যাব আৰু বোলক এতিয়া আগলৈ যাওঁ কোনে কি কৰি আছে অ ছলিবিলাকে কি কি হৈ আছেনো বলকচোন চাওঁ দেখিছে নহয় এইবিলাকে এইবিলাকে আহি পিনে ধুনীয়াকৈ আমদালি বান্ধি দিছে আৰু ধুনীয়া ধুনীয়া ছোৱালীবিলাকে দেখিছে নহয় হাই আমদালি বান্ধি দিছে গাই দেখ আম অত্যেক আম টেঙা এই আম টেঙা নহয় আম পাত বান্ধিছোঁ আৰু ইয়াত সদস্যসকল বহিবৰ কাৰণে ধুনীয়াকৈ ডেকোৰেট কৰাই আছে ধুনীয়া ধুনীয়া ছোৱালীবিলাকে চাব পাৰে ট্ৰেন টেনেন এইবিলাক চাওক এইবিলাক ছোৱালীবিলাকে চাওক কি ধুনীয়াকৈ কাম চলাই আছে ইয়াত পূৰা মানুহ বহিব মানে ন হয় নহয় একদম ধুনীয়াকৈ বহিব আৰু কইনা বহাডোখৰ এইডোখৰ এইবিলাক গোপিনী আহি গ'ল গোপিনীসকল কৃষ্ণ বুলি কৈছে আৰু এইবিলাক পূৰা কইনা বহিব দেখিছে নহয় চন্দনত বহিবি নেকি তই হাই বহিলে গাৰ কেলে লাজ নকয় বহি দে এবা হাই আমি বহি থওঁ মোৰো বিয়াত এনেকৈ এনেকৈ বহিবি নহয় আমি মি গা পাটো ধুই লওঁগৈ গা মানে গা গাটো ধুই পিনে আৰু ওলাই আহিম আৰু তাইক বিয়া ঘৰলৈ কাৰণে কাম কৰিবলৈ আৰু মানে চাবলৈ আহিম আৰু বিয়া ঘৰত খাবলৈ আহিম চাবলৈ আহিম চব কৰিব আহিম এতিয়া তাইক গা ধোওঁগৈ আৰু দেই অ'কে বৰষুণ বতৰ বৰষুণ বতৰ বৰষুণ বতৰ চাওক বোকা ৰাস্তা চাই নি ৰাস্তা আৱাস্তা কাঢ়িলোঁহে বোকাত বৰষুণ বতৰ আৰু এইটো পিছত বিয়া ঘৰ মই এতিয়া বিয়া ঘৰৰ সন্মুখত ৰখি আছোঁ এতিয়া বিয়া ঘৰলৈ যাওঁ আৰু ঠিক আছে ৰেডি হৈ গৈ আছোঁ এতিয়া বিয়া ঘৰত বুলি আৰু বিয়া ঘৰৰ ভিতৰৰ পাই গ'লোহি আৰু মোৰ লগত আছে দেবেন ভাই আৰু এতিয়ালৈকে বৰ্তমান মানুহ অহা নাই আৰু অলপ মানে সেইকাৰণে বেচকিবিলাক খালী হৈ আছে আৰু অলপ দেৰি পিছত মানুহ আহিব আৰু এতিয়া চলি আছে মেকআপ চাওকচোন আপোনালোকে মেকআপ কেনেকৈ কৰিছে আৰু এইফালে দেখিছেনে মেকআপ কৰি আছে বিয়া ঘৰৰ মেইন কামটো হৈছে মেকআপ মেকআপ নকৰিলে বিয়া ঘৰ নচলিলেও সি আজিকালি হয় নে নহয় বাৰু এতিয়া মেকআপ কৰি লওক আৰু আমি কিনো ক'ত কি কৰি আছে সকলোৱে দেখুৱাই থাকিবলৈ কি লাগি আছে বেঞ্চ ঠিক কৰা লাগি আছে আৰু এইবিলাক খাবলৈ খানা খাবলৈ অলপ দেখা খানা আৰম্ভ হ'ব আৰু এইফালে পূৰা বনাই আছে মা মাছৰ গ্ৰেভি দেখা পোৱা গৈছে আৰু এইফালে দেখিছেনে এইবিলাক অলপ বিলাহী অলপ মানে প্ৰেছ কৰি থৈ দিয়া আছিলে ফ্ৰেঞ্চবিন আছে বিলাহী আছে আৰু দিব পনীৰ জলকীয়া খাবলৈ জলকীয়া খাব পাৰে এইবিলাক নৰসিংহ ৰচুন আদা আৰু এইফালে বনাই আছে ভাত আৰু ভাত হৈ গ'ল তৈয়াৰ সকেহে পূৰা এই ধো ভাতো কিন্তু বেয়া ধোঁৱা ওলাইছে কিন্তু দেই পকা ভাতটো যে একদম অঁ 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 ধোঁৱা একদম ওলাইছে হয়নে ছাৰ এই ছাৰে আজি মাছ কিন্তু মাছ ভাত কিন্তু মজা লাগিব মজা লাগিব লাগিব কিন্তু গম পাইছে নাই আবিলাক শাক ফ্ৰাই হৈ গৈছে আৰু বেঙেনাটো বনাব লৈছে আৰু ন বেঙেনা চব্জি এইবিলাক ফ্ৰেঞ্চবিন আলু পূৰা তৈয়াৰ হৈ গ'ল আৰু এইবিলাক এতিয়া এতিয়া বেঙেনা সাৰকটো বনাব আৰু ঠিক আছে ৰান্ধনীকেইজন আছে ৰাধনী চকৌ এজন দুজন তিনিজন চাৰিজন পাঁচজন এইফালে এজন গ'ল ছজন টুটেল ছজন আৰু পূৰা মানুহ ফুল হৈ গ'ল নেক্সট এনে আপোনালোকে এইটো আছে চাহপানী চাহ একাপ খাব লাগিব ময়ো দেই পথ চাওক বোকা সাংঘাটি বোকা দেখিছে নহয় এইটো বিয়া ঘৰতো কি ক'ম আৰু একদম বোকা এটা আহিছে মানুহে একদম বোকাৰ চলি বুলি আহিছে আৰু চিলিপ মিলিপ খাই আৰু পিঠা ফটোশ্বুট চলি আছে ফটোশ্বুট চলি আছে একদম ধুনীয়াকে আৰু ধন গাই আচ্ছা অকণ দে ৰখি দিয়ক আমি এতিয়া ভাতকেইটা খাবলৈ গৈ আছো এতিয়া এতিয়া বৰ্তমান আমি একো নাযাবি মানুহৰ মাজেদি যাম নে এইফালেদি যাবি তাৰিখ এতিয়া যাম নে মানুহৰ মাজেদি যাম একো নাই মানুহৰ মাজেদি নাই যাম তাইক আমি এতিয়া গৈছোঁ এতিয়া ভাত খাবৰ কাৰণে আৰু পুৰা ৰিয়েকশ্যন চাওঁ মানুহবিলাকৰ মানুহ বহুত আহি গ'ল আৰু এতিয়া এইফালে যাব লাগিব এতিয়া ভাত খাবৰ কাৰণে ৰ মাৰিম ৰং ৰমা চিনিব আহিছে সাধু দিয়ক অঁ আহি আছো ৰ'ব সাধু দিয়ক দিয়ক আকৌ আমাৰ চেলিমেণ্টি চাই আহিছে দিয়ক চাওক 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 আমাৰ চালিপেনি চাই আহিছে দিয়ক দিয়ক খাবলৈ কেনেকুৱা হ'লে মুখখন মজা মজা মই এয়া কি এয়া হৈছে মাছ আচাৰ এইটো গ্ৰেভি আৰু সেই মুখখন খাই আছো সেইবিলাক এইবিলাক জলকীয়া জলকীয়া নিমখ

আৰু ভাত পানী খাই ল'লোঁ আৰু ৰেডি মানে আল্টিমেট খানা হৈছে আৰু খাই বৈ আজৰি এতিয়া গৈ আছোঁ ঘৰত অকণমান চাহ একাপ বনাইনগৈ ভাবিছোঁ চাহ খাওঁ বুলি কৈছে মানুহজনে চাহ বনাবগৈ আৰু মজা হৈছে চবটো আৰু কি ঘৰত যাওঁ বোলেও এইটো কোম্পানীটো ইয়াত ধুনীয়া আছে আৰু এইবিলাক খাই আছে বন বিন্দচ মজাকৈ দেখিছে নহয় খোৱা সোৱাদ কেনেকুৱা আছে হা কেনেকুৱা অ মজা লাগিছে এইবিলাক বনি আছে এতিয়া পাপৰ আৰু এইবিলাক আছে আৰু বাদাম ফ্ৰাই কৰি আছে কি বনাব এতিয়াটো মিক্সাৰ এটা বনিব বনি আছে আৰু ঠিক আছে আৰু এইবিলাক মাছ গ্ৰেভিটো পূৰা ৰেডি হৈ আছে বাদাম ফ্ৰাই কৰি আছে হা বাদাম ফ্ৰাই কৰি আছে বোলো এতিয়া পূৰা মজাকে বাদাম ফ্ৰাই কৰি আৰু নৰসিংহ আৰু জলকীয়া বা পাপৰ মিক্স কৰি এটা ধুনীয়া এটা চাটনা হ'ব চাটনা মানে আৰু ধুনীয়া এটা তৰকাৰী হ'ব আৰু চাই থাকিব আপোনালোকে আৰু এইটো গেভৰি গেভ্ৰি দেখিছে নহয় গেভৰিছে আৰু এতিয়া দেখিছে নহয় বাদাম নৰসিংহ আৰু পাপৰ পূৰা এতিয়া ভাঙি আছোঁ বনাই লওঁ তেল দি চাহাই এইবিলাক কইনা দেখিলে কইনা আহি বহিলেহি নিজৰ চিটত পঢ়ি আহি পঢ়িলেহি নিজৰ ছিটত আহি পিনে হাই বুলি কয় দে আজি বেলেগ লাগিছেনে আমাৰ চুইটিজনী যেনেকৈ একপি ফটো মাৰিম ইয়াৰ লগত তো আপোনালোকৰ ফটোটো একেবাৰে শেষত লগাই দিম ঠিক হয়নে আহিবতো কইনাৰ ওচৰত ফটোশ্বুট কৰিবৰ কাৰণে আৰু ধুনীয়াকৈ এটা ফটোশ্বুট কৰি লওঁ ফটোশ্বুট কৰা আপোনালোকক শেষত দি দিম আৰু ফটো ফটোশ্বুট কৰি লওঁ দেই ঠিক আছে ফটোশ্বুট কৰা নাই